নমস্কাৰ বন্ধুসকল, আজি বনাবলৈ লৈছোঁ চাইনা মাগুৰ আৰু কচুৰে ৰেচিপি। এয়া অলপ কচু লৈ লৈছোঁ আৰু এটা বিলাহী কাটি লৈছোঁ আৰু এয়া দুটা পিঁয়াজ কাটি লৈছোঁ আৰু নৰসিংহ অলপ লৈ লৈছোঁ আৰু এইখিনি 800 গ্ৰাম আছে মাছ। পানী গৰম কৰি আছোঁ। ইয়াতে কচুখিনি প্ৰথমে বইল কৰি ল'ম। কচুখিনি বইল কৰি লৈছোঁ প্ৰথমে, ভালকৈ সিজাই ল'ম কচুখিনি। আৰু এয়া কেৰাহী গৰম হৈ আছে, ইয়াতে তেল দি দিছোঁ। প্ৰথমে মাছখিনি ভাজি ল'ম। এয়া মাছখিনি ভাজি আছোঁ। এনেকৈ গোটেইখিনি মাছ ভাজি ল'ম, তাৰপিছত তৰকাৰী বনাম। আৰু এইফালে কচুখিনি উতলি আছে, ভালকৈ সিজি ল'ব দিম। তাৰপিছত ঘুটনি মাৰি গোটেইখিনি গুড়া কৰি ল'ম। এনেকৈ সিজি লওক গোটেইখিনি। এয়া হৈ গ'ল কচুখিনি, ঘুটনি মাৰি দিলোঁ, গুড়া হৈ গ'ল পূৰা। এতিয়া বনাম বাকীখিনি। এয়া হৈ গ'ল গোটেইখিনি মাছ ভাজা। এতিয়া কেৰাহীটো গৰম হৈ আছে। ইয়াতে প্ৰথমে জিৰা গুড়ি অলপ গোটা জিৰা অলপ দি দিম। আৰু লগতে কাটা পিঁয়াজখিনি ইয়াতে দি দিম। এনেকৈ অলপ সময় ভাজি এতিয়া এইখিনি আদা নহৰু পেষ্ট এইখিনি দি দিম। এতিয়া ইয়াত দি দিলোঁ আদা নহৰু পেষ্টখিনি। আদা নহৰু পেষ্টখিনি এনেকৈ ভাজিম। এতিয়া ইয়াত অলপ ৰেড চিলি দি দিম আৰু লগতে অলপ আৰু হালধি গুড়া অলপ ইয়াতে দি দিম। এনেকৈ মছলাখিনি অলপ সময় ভাজাৰ পিছত বইল কৰি থোৱা কচুখিনি ইয়াতে দি দিম। মছলাখিনি ভাজা হৈ গ'ল। এতিয়া ইয়াত কাটি থোৱা বিলাহীটো ইয়াতে দি দিম। মছলাখিনি ভাজা হৈ গ'ল। এতিয়া ইয়াত বইল কৰি থোৱা কচুখিনি ইয়াতে দি দিম। যিহেতু নিমখ মই বইল কৰোঁতে দিয়া নাই, এতিয়া দি দিম। এনেকৈ ভালকৈ অলপ উতলিবলৈ দিম। তাৰপিছত মাছখিনি দি দিম। এইখিনি উতলি আছে, এতিয়া ইয়াতে মাছখিনি দি দিম। এনেকৈ গোটেইখিনি মাছ দি দিলোঁ। মাছকেইটা দি হোৱাৰ পিছত এতিয়া নৰসিংহ পাতখিনি ইয়াতে দি দিছোঁ। এনেকৈ এবাৰ ভালকৈ লৰাই অলপ সময়ৰ কাৰণে ঢাকি দিম। তাৰপিছত অলপ উতলিবলৈ দি হৈ যাব। ইয়াত 10 মিনিটমানৰ কাৰণে ঢাকি দিম। ইয়াত 10 মিনিট ঢাকি দিয়াৰ পিছত এতিয়া উদঙাই দিছোঁ। এয়া অলপ থুপথুপীয়া হৈছে। এনেকৈ থুপথুপীয়া হ'লেই আৰু অলপ জোল কমাৰ পিছত নমাই দিম। কচু এনেকৈ থুপথুপীয়াকৈ বনাই খাই ভাল লাগে। কালাৰটো খুব ভালেই হৈছে। এয়া হৈ গ'ল আমাৰ কচু আৰু মাগুৰ মাছৰ ৰেচিপি। খাবলৈ একদম টেষ্টি হৈছে। আপোনালোকে এনেকৈ এবাৰ বনাই খাই চাব। জালুক থাকিলে দি দিব পাৰে, মোৰ তাত নাছিলে কাৰণে দিয়া নাই। যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক এটা মাৰি দিব। ধন্যবাদ।